ओके दा आहुते मोटोब्लॉग इमान এটা ৰ ভিডিও ओके दा ৰ না आहुते हेलो गाइस वेलकम बैक टू माय यूट्यूब चैनल আৰু দুদিনমান ভিডিও দিব পৰা নাছিল মানে ভিডিও একো বনোৱাই নাছিল আৰু আজি গৈ আছো বৰজৰা ওয়াটারফল যোনটো আছে বঙাইগাঁও আৰু আজি ই যাই আছে আজি ই না যায় মানে আমাৰ ৰাতি 1টা বজাত প্ল্যান হৈছে ই প্ল্যান কৰিছে যে ৰাতি হপককে গুছি যাও কবাত নহয় কবাত যাও এনেকৈ তাৰপিছত ই এটা মানে কল তাতে যাম বৰজৰা ওয়াটারফলছত যাও বুলি কল বঙাইগাঁও যোনটো আছে সো ফার্স্ট টাইম মই যাম কেনেকুৱা কি এক্সপেৰিয়েন্স হয় তাতে গৈ কিনে গোটেইখিনি আপোনালোক লগ পাম আৰু ইয়াক আজি আমি মিছ কৰিম ৰাইডত मोटोब्लॉग इमान কৰা নাছিল আৰু ইয়াৰ পৰা আছে বঙাইগাঁও 44 কিলোমিটাৰ আৰু এটা গৈ আছে টাইম আছে বৰ্তমান 12:04 আৰু আমি 2টামান বজাত 2টামান বাজিব নালাগে 1:30 বজাত আমি বঙাইগাঁও ধুনীয়াকৈ সোমাই যাম পিছত আমি যাব লাগিব বৰজৰা ওয়াটারফলস চলো तो गाइस इफाले एक्सपाल्सर माइलेज सब इबादे आही আছে না 40 एवरेज माइलेज দি আছে একদম পুরো 40 ओके गाइस तो আমি ইয়াতে অভয়পুৰত ৰখি আছিল আৰু ইফালে ভাইটি এটাক লগ পাই গলো নামটো কৈ দিয়া তোমাৰ মানস জ্যোতি ৰয় মোৰ এটা আছে মানস জে ৰয় আৰু ভাইটি ইফালে চকলেট লৈ আহিছে নালাগে বুলি ক'লো তথাপি একদম নাই না মৰম বাপুদাৰ কাৰণে আনিছে দিয়া ভাল লাগিল দে লগ পাই দিয়া আকৌ লগ পাই ওকে দিয়া ভাই গৈ থাকো দে बाय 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 ब्रो थैंक यू ब्रो ए इला कली बेया लागे बे নহয় চকলেট টকলেট এনেকা ভাল না লাগে ইমান জলে মৰম তাক এইটো মৰম তো ভাইটিজনক লগ পালো ভাইটিজনে মানে চকলেট টকলেট লৈ আহিছে মই কলো না লাগে বুলি তথাপিও মানে তাক এটা দিলো মই যে এটা তোমাক দিছো এটা তুমি ৰাখা হিবাল যে নাই দাদা ৰাখবই লাগব বোলে সো থ্যাংক ইউ সো মাচ মানস ভিডিওটো যদি চাই আৰু ভাইৰ এটা চেনেলো আছে মানস জে আৰু বুলি স্ক্ৰিনত আহি আছে আপোনালোকে পাই যাব গৈ কিনে অলপ ভিজিট কৰিব চেনেলটোত আমি সোমাই কিনে ইয়াৰ পৰা আছে 6 কিলোমিটাৰ বোলে আৰু ইফালে চক ভিউ বহুত মজা ভিউ এটা আহি আছে আৰু ইয়াৰ পৰা এটা আমি ধুনীয়াকৈ এখন গাঁৱৰ এখনৰ মাজেদি পৰা গৈ আছো ইফালে ৰাস্তা একদম পুৰা কি মজা ৰাস্তা আৰু পুৰা দুইফালে গছ পুৰা আমাৰ গাঁৱত যাওঁতে যোনটো ৰাস্তা পায় 6 গাঁও পাৰ হৈ কিনে যিটো ৰাস্তা পায় পুৰা তেনেকুৱা ৰাস্তা দুইফালে চেগুন গছ মাজেদি এটা ৰাস্তা মজা এনেকুৱা ৰাস্তা দাদা ইফালে কিবা ৱাটাৰফল আছে নেকি ইফালে কিবা নিজৰা আছে নেকি বৰজৰা কিমান দূৰ নো চলো তো আমি ইয়াতে ফুৰিলো মানে শিৱ মন্দিৰ আছে তাতে আছে আৰু ইফালে এটা শিৱ মন্দিৰ আছে ইফালে হৈছে সন্যাসী পাহাৰ ইয়াৰ পৰা এটা মূলাৰু কিবা এনেকুৱা ৰোড এটাৰ নাম কল সেই ৰোডটোৰ পৰা ৰেড চাইডে আমি কাটি যাব লাগিব আৰু ইফালে পুৰা দুইফালে পথাৰ মাজেদি ৰাস্তা আহোঁতে বেছি ক্লিপ লোৱা নাই মানে ডাইৰেক্ট আপোনালোক গৈ কিনে তাৰে মেইন জেগাটোৰ ভিউ দেখাব কিনে চেষ্টা কৰি আছোঁ যিমান পাৰোঁ ভালকৈ চ' সেইকাৰণে সিমান এটা বেছি ক্লিপ লোৱা নাই তাতে যাম বেছিকৈ ক্লিপ ল'ম আপোনালোক দেখাম নহ'লে কি হয় আহোঁতে গোটেই মোটৰব্লগ কৰি থকা যায় লাষ্টত যাই কিনে সৰু এটা ক্লিপ লোৱা যায় আহোঁতে বেছি ক'তো মোটৰব্লগ নকৰোঁ গৈ কিনে যিটো আমাৰ মেইন ডেষ্টিনেশ্যন থাকিব তাতে যাই কিনে বেছিকৈ ভ্লগটো বনাম ফেচ ভ্লগ যোনটো মানে ফেচ দেখাই কিনে যিটো ভ্লগ কৰা যায় মানে ফেচ ভেলু যোনটো সেইটো বেছি এতিয়া কৰিম বুলি ভাবি আছোঁ কমেণ্ট কৰি জনাওক যে মোটৰব্লগ বেছি চাই ভাল লাগে নে এইটো ভ্লগ যেনেকুৱা হৈছে তেনেকুৱা চাই ভাল লাগে অলপ ক্লিপ লৈ যাই কিনে মেইন ডেষ্টিনেশ্যনটো বেছিকৈ দেখুৱাটো আৰু এইফালে আছে শ্ৰী শ্ৰী ৰাজা ঠাকুৰ প্ৰভুৰ মন্দিৰৰ তোৰণৰ এইফালে আমি এতিয়া সোমাই আহিলোঁ আমি মানে মেপত চাই কিনে আহি আছোঁ ভাইটিও ভালকৈ চিনি নাপায় আৰু এখন আগফালে পাহাৰ আছে কিন্তু ভিউটো কিন্তু বম মজা এই ছাগাল কি এনে মানে ৰাস্তা নাই নিজৰাটো কোনফালে বজৰা নিজৰাত ইফালে পাকা ৰাস্তা দি যাই কিনে সিফালে যাম
গুগল আন্টি কো छोड़ दो গুগল আন্টি আমাক ভুল ৰাস্তা দেখাই আছে যোনফালদি নহয় সিফালদি আমাক গুগল আন্টিয়ে ৰাস্তা দেখাই আছে ইফালে পৰা মানে ৰাস্তা নাই মানে পথাৰ দি আমি যাব লাগিব মানে আমি তাৰ পৰা ঘূৰি আহি কিনে এইখন বাইক এখন আছিল আমি সুধিলোঁ ইহঁতেও তাতেই গৈ আছে বোলে চ' আমাক বেক চাইডে আহি থাকিব দিছে ভয়ো লাগে বেলেগ জেগা একো চিনি নাপাওঁ ক'ত কি আছে পুৰা অফৰোডিং আমাক শ্বৰ্টকাট দি লৈ আহি কিবা গাঁৱৰ ভিতৰে আনি কিনে মেইন ৰাস্তা ওলাই দিলে সিহঁতেও গৈ আছে যিহেতু সিহঁতৰ লগতে গৈ আছোঁ চ' সিহঁতে আমাক গলি এখন গাঁও এখনৰ মাজেদি আনি কিনে মেইন ৰাস্তা আৰু দাদাহঁতেও গৈ আছে আৰু আমি একেলগে গৈ আছোঁ মাতছে দাদা নিদিওঁ অঁ দাদা কিবা পইচা খুজিব পাৰে পইচা খুজিলে দিব মানা কৰিছে দাদাজন আছে বুলি কৈছে আৰু কৈছে মই আছোঁ পইচা দিব নালাগে তাতে কাছুৱা গাঁও বৰঝৰা জলপ্ৰপাত একদম বাপৰে বাপ বেলেগচোন এক চাইডে গ্লাছত দেখা পাইছে এই তাতে আছিল পইচা খুজি কিনে তাইছে ইহঁতে যেতিয়া সোমাই আহিল দাদাহঁতে যেতিয়া সোমাই আহিল তেতিয়া মানে কল কি আমাৰ লগতে আছে আহিব দে তাৰপিছত আহি আমি সোমাই গ'লোঁ অঁ বঢ়িয়া yes this is power local power this is কলে মানুহ চাওক হে গাইছ বাপৰে বাপ মানুহ হয় গাইছ তো আমি আহি পালোঁ বৰঝৰা ৱাটাৰফল আৰু এইফালে গোটেই দেখা পাইছে যিমানখিনি গোটেই পাৰ্কিং একদম আৰু আমি এতিয়া ওপৰলৈকে যাব লাগিব অলপমান উঠি কিনে তাৰপিছত আপোনালোকক কেনেকুৱা কি হয় গোটেইখিনি দেখাম আৰু পূৰা মানুহ একদম পূৰা ভৰ্তি আগতে যেতিয়া ফাৰ্ষ্ট যেতিয়া দেখিছিলোঁ মানে ডিম্পুটা যেতিয়া আহিছিল তেতিয়া সিমান দোকান চোকান একোৱে নাছিল এতিয়া পূৰা একদম মানুহ হ'ল জেগাটো অলপ ফেমাছ হ'ল ডেভেলপো হৈছে জেগাটো তাতে এইবিলাক গোটেই পাৰ্কিং ইয়াতে গোটেই পাৰ্কিং আৰু ইফালেও গোটেই পাৰ্কিং একদম চ' এতিয়া ওপৰলৈকে যাওঁ ওপৰলৈকে গৈ কিনে আপোনালোকক দেখাই আছোঁ চলো ओके गाइस साउंड आহি আছে না নাই গম নাপাও পুরা একদম সব ফালে পানী এইফালে নিজৰা তো পুরা এডভেঞ্চাৰ আৰু এই ওপৰত এটা মন্দিৰ এটা আছে চলো যিমান ওপৰলৈকে যাম সিমান মানে ওপৰলৈকে পানী পাই থাকিম চ' এতিয়া আগলৈ গৈ থাকোঁ আৰু আগলৈ গৈ কিনে আপোনালোকো দেখাম বলক এটা আগৰলৈকে যাম বুলি ভাবিছিলোঁ কিন্তু আগৰলৈকে যাব নোৱাৰি কি ৰিক্সাত যাম মানে ইমানে মানুহ চাওক চবফালে ভৰ্তি মানে চ' ইয়াতে অলপমান গাটো ধুই কিনে ইয়াৰ পৰা ওলাই যাওঁতে যোনটো ভিউটো কিন্তু মজা কিন্তু মানুহ ইমানে বেছি পিকনিক খোৱা মানুহ প্লাছ ফুৰিব অহা মানুহ বহুত বেছি মানুহ যাওঁতে ইয়াতে ৰিক্স লৈ কিনে একদম গা ধোৱাটো একদম কিবা নহয় একদম কৰ মানুহ হয় গম নাপাওঁ কৰোণা থাকি যাব পিছত গুৱাহাটী যাই কিনে বেমাৰ তাৰপিছত ক'ব বৰপেটাত আহি কিনে কৰোণা হ'ল বুলি ত' ইয়াতে অলপমান ছাইডতে গাটো ধুই কিনে ইয়াৰ পৰা ধুনীয়াকৈ ওলাই যাম আমি ইয়াতে বহি আছিলোঁ আৰু এইফালে দাদা এজনক লগ পাই গ'লোঁ কৈ দিয়ক মই এনেকুৱা ভাবাই নাছিলোঁ ইয়াক যে লগ পাম ইয়াত আজি ঘপককৈ মই চাই দিলোঁ এই দাদা দেখোন মই আহি ঘপককৈ এটা হাত মিলাই লৈ আমাৰ ইয়াত আহি কিনে লাগছে বঢ়িয়া লাগছে আৰু ইয়াত আহিব আমাৰ বঙাইগাঁৱত যিটো ৱাটাৰফল আছে বৰঝৰা বুলি মানে সকলোৱে মানে যাতে চাই বস্তুটো ভাল লাগে আৰু টুৰিষ্টবিলাক আহিলেতো আমাৰ ভাল হয় না বঙাইগাঁৱটো মানে ডেভেলপ হয় তাৰ কাৰণে ঠিক আছে লগ পাম দেই আমাৰ গা ধোৱা হৈ গ'ল আৰু ইয়াৰ পৰা এতিয়া ওলাই যাই কিনে পুৰা বহুত বেছি ভিৰ হৈছে এইফালে চাওক পুৰা ভিৰ একদম আৰু এতিয়া তললৈকে যাই কিনে দাদাই আপোনাৰ লগ পাই আমি তাৰ পৰা নামি আহিলোঁ আৰু ইফালে আমাক দাদা এতিয়া আইচক্ৰীম দি আছে আইচক্ৰীম খাব বুলি আইচক্ৰীম মই কিছু মানে ইমান চক খাই গ'লোঁ যে মানে খুব নোৱাৰোঁ আৰু এতিয়া কি খুৱাম মই আইচক্ৰীমকে খুৱাই পঠাই আৰু বঙাইগাঁৱৰ ফেমাছ ডাইলগটো দাদী কুহুৰি বুলি কোৱা দাদী কুহুৰি পুৰা পেৰিয়াছ আছে নাচি ডেইৰী মিল্ক গোলা আমি তাৰ পৰা ওলাই আহিলোঁ আৰু তাতে যিটো মানুহ হৈ আছে মানুহবিলাক মানে কি গাটো ধুই কিনে গুচি যাওঁ নাই তাতে বহিব তাতে
মানে ৰখি ৰখি তাতে মানে থাকব 1-2 ঘণ্টা গাটো ধোৱাৰ পিছত তাতে বহি আছে আৰু যিটো একদম মানে মদৰ গন্ধ শুঙা পাই একদম মদৰ মানে নিচা টাইপ এটা লাগি গৈছে মানে ইমানে মানে এইটো কৰিব নালাগে কাৰণ আৰু বস্তু তাতে পেলাইছে মদৰ বটল কিবা গ্লাছ ভাঙি আছে সো এইবিলাক নকৰব কাৰণ তাতে গলে আপুনি গমে নাপাব যে তাতে কৰোনা আছে কিবা আপোনালোকে যদি ফুটেজ কিনি চাইছে আগত তেতিয়াহ'লে গমে পাব কিমান কি মানুহ আৰু এটা মাইকী মানুহ পৰিছে পৰি কিনে তেওঁ কিন্তু উৎপাত কৰা নাছিল মাথাত দুখ পাইছে মাথাত দুখ পাই কিনে উঠি যাব লাগে তাই তাতে বহি কিনে গা ধুই আছে তাইও সেই জোচ আৰু গা ধুৱা চ' ভালে লাগিল আহি কিনে বেয়া লগা বুলি নকওঁ তাতে বহুত উৎপাত কৰিব নালাগে আৰু মানে উৎপাত আৰু ছোৱালীখিনিতো বাপৰে বাপ যিখিনি একদম ছোৱালী ল'ৰা চাও এখাত ওপৰত মানে সেইকেইটা উৎপাত কৰিছে এইখিনিয়ে দেখাব লগা আছিল আজি ভিডিঅ'টো যদি ভিডিঅ'টো চাই পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি দিব লগ পাম বেলেগ এটা ব্লগৰ ইনষ্টাগ্ৰাম আইডি ইয়াতে আছে গৈ ফ'ল' কৰি ল'ব টিল দেন টাটা বাই বাই বুম